অন্য ৰোগবিলাকৰ ক্ষেত্ৰত আমি চিকিৎসকৰ ওচৰলৈ যাবলৈ আমি লাজ নকৰোঁ বা সংকোচ নকৰোঁ আৰু ক'বলৈও সংকোচ নকৰোঁ কিন্তু আমি সেক্সুৱেল হেল্থৰ বা সেক্সুৱেল প্ৰব্লেমৰ ক্ষেত্ৰত আমি আনকি চিকিৎসকৰ ওচৰলৈ যাব ভয় কৰোঁ আনকি চিকিৎসকৰ আগত কথাখিনি খুলি পেলাই ক'বলৈ আমি লাজ কৰোঁ কিন্তু এইটো উচিত নে এইটোতো উচিত নহয় কোনোবা এগৰাকী ব্যক্তিয়ে কেনেকৈ সৰু টেষ্ট এটা যাতে খুব বেছি খৰচী নহয় তেনেকুৱা কিবা টেষ্ট এটা কৰি পেলাই তেওঁ গম পাব পাৰেনে যে তেওঁৰ কিডনি দুটা সুস্থ হৈ আছেনে নাই এনেকুৱা কোনটো টেষ্ট কৰি তেওঁ চিয়'ৰ হ'ব পাৰে কিডনি ডায়ালিসিসটো আমাৰ ইন স্টেজ ৰিনাৰি ডিজিজ বুলি কওঁ বা CKD 5 CKDৰ আমাৰ ষ্টেজ আছে কিডনি কিমান পাৰ্চেণ্টেজ কাম কৰি আছে তাৰ হিচাপত হয় তাৰ লগত যেতিয়া কিডনি লাষ্ট ষ্টেজত আহে কিডনি ফাংচনটো যে মিনিমাল ফাংচন হৈ আছে বা জিৰ' ফাংচন হৈ আছে তেতিয়া ডায়ালিসিছৰ প্ৰয়োজন হয় ক্ৰিয়েটিনিন যেতিয়া বাঢ়া ষ্টাৰ্ট হৈ যায় তেতিয়া অলৰেডি মানে ডেমেজ টু 50% ক্ৰছ কৰি গৈছে তাৰ পিছতে বাঢ়ে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ লোকসকলে এতিয়া কিডনিজনিত জটিল ৰোগৰ কাৰণে অসমৰ বাহিৰলৈ এতিয়া যাব নালাগে নহয় জানো এতিয়া গুৱাহাটীৰ সোণাপুৰত থকা এই কিডনি হস্পিটেলতে যিকোনো প্ৰস্ৰাৱ তথা কিডনি সম্পৰ্কীয় বা প্ৰষ্টেট সম্পৰ্কীয় যিকোনো ৰোগৰ আনকি কেঞ্চাৰ ৰোগৰো এতিয়া অস্ত্ৰোপচাৰ বা চিকিৎসা ইয়াত উপলব্ধ হয় নমস্কাৰ প্ৰিয় দৰ্শক ৰ'দৰ আনীতি খণ্ডলৈ আপোনালোক সকলোকে স্বাগতম আজি আমাৰ সৈতে উপস্থিত আছে গুৱাহাটীৰ সোণাপুৰস্থিত অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ সৰ্বপ্ৰথম আৰু একমাত্ৰ কিডনি হস্পিটেল ইনষ্টিটিউট অফ ইউৰ'লজি এণ্ড কিডনি ডিজিজ ইন শ্বৰ্ট iUKDৰ বিশিষ্ট ইউৰ'লজিষ্ট তথা ৰব'টিক চাৰ্জন ডাক্তৰ বৰুণ কুমাৰ ডাঙৰীয়া আপোনাক অনুষ্ঠানলৈ স্বাগতম হয় গতিকে আজি আমি কথা পাতিম যে প্ৰায় 2.5 বছৰমানৰ আগতেই গুৱাহাটীৰ সোণাপুৰত থকা কিডনি হস্পিটেল অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ সৰ্বপ্ৰথম আৰু সমগ্ৰ ভাৰতবৰ্ষৰ পঞ্চমখন কিডনি হস্পিটেল প্ৰায় 2.5 বছৰ আগতে স্থাপন হৈছিলে গুৱাহাটীৰ সোণাপুৰত গতিকে সেই কিডনি হস্পিটেলৰ আপুনি এগৰাকী বিশিষ্ট ইউৰ'লজিষ্ট তথা ৰব'টিক চাৰ্জন গতিকে আজি আমি কথা পাতিম যে কিডনি হস্পিটেল iUKDত যে ৰব'টৰ যি অস্ত্ৰোপচাৰ হয় ৰব'টৰ দ্বাৰা যি অস্ত্ৰোপচাৰ হয় গতিকে সেই ৰব'টৰ অস্ত্ৰোপচাৰৰ এই কথাখিনি এই ধাৰণাটো আপোনালোকে কিয় আনিলে যে কিডনি হস্পিটেল iUKDত ৰব'ট আনি পেলাই আপোনালোকে অস্ত্ৰোপচাৰ কৰিব আমাৰ গোলটো কি আছিলে এটা কিডনি হস্পিটেল বেলেগকৈ কৰিবলৈ যেতিয়া আমি আগতেও বেলেগ জায়গা বা মাল্টি স্পেচিয়েলিটি হস্পিটেলত বেলেগ কাম কৰি আছিলোঁ যে কিডনি এটা ইউনিক অৰ্গান হয় তাত বেমাৰ বেলেগ কমপ্লিকেটেড হয় তাৰ ট্ৰিটমেণ্টটো নিডছ সফিষ্টিকেটেড ইনষ্ট্ৰুমেণ্টছ ফৰ ট্ৰিটমেণ্ট ইট নিডছ ডিটেইলড ইনভেষ্টিগেশ্যনছ যাৰ কাৰণে বেলেগ ইনষ্ট্ৰুমেণ্টছ বা টেকন'লজি লাগে যিটো আমাৰ বহুত সহজকৈ এভেইলেবল নহয় এইটো কাৰণে আমি এটা under one roof we aim to provide gotekhani investigations and top of the class treatment facilities and we cannot imagine urology without robotics are the pinnacle of surgical precision mane amar urological organs belag deep seated hoy pelvis or bhitorot jenuka amar bladder prostate, distal parts of ureter, urethra. এটোৰ কাৰণে আমাৰ maneuverability, accessibility and precision to লাগে. This can only be provided by a surgical robot. এইটো ধাৰণা লৈ আমি robotic surgery ইয়াতে ষ্টাৰ্ট কৰিলোঁ গতিকে এই মুহূৰ্তত আমি কিডনি হস্পিটেল iUKDৰ মুখ্য পৰিচালন সঞ্চালক তথা ইউৰ'লজি আৰু ৰব'টিক্সৰ মুখ্য বিশেষজ্ঞ লেজাৰমেন খ্যাত মানৱ দৰদী চিকিৎসক ডাক্তৰ বাৰুণ কুমাৰ যাৰ পৃষ্ঠপোষকতাত বা যাৰ তত্ত্বাৱধানত এই হস্পিটেলখন শুভাৰম্ভ হৈছিলে প্ৰায় 2.5 বছৰ আগতে গতিকে আমি এই মুহূৰ্তত ডাক্তৰ নাথ আপোনাকো আমি এই অনুষ্ঠানৰ যোগেদি আমি ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ কাৰণ অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ লোকসকলে এতিয়া কিডনিজনিত জটিল ৰোগৰ কাৰণে অসমৰ বাহিৰলৈ এতিয়া যাব নালাগে নহয় জানো এতিয়া গুৱাহাটীৰ সোণাপুৰত থকা এই কিডনি হস্পিটেলতে যিকোনো প্ৰস্ৰাৱ তথা কিডনি সম্পৰ্কীয় বা প্ৰষ্টেট সম্পৰ্কীয় যিকোনো ৰোগৰ আনকি কেঞ্চাৰ ৰোগৰো এতিয়া অস্ত্ৰোপচাৰ বা চিকিৎসা ইয়াত উপলব্ধ হয় গতিকে মই এতিয়া সহজ সৰলভাৱে জানিব বিচাৰিছোঁ ডক্টৰ যে আগতে ধৰক আজিৰ পৰা কিমান বছৰ আগতনো আমাৰ ৰব'টৰ
আমাৰ ইয়াতে শুভাৰম্ভ হৈছিলে গুৱাহাটী মানে ভাৰতবৰ্ষত নহয় জানো কিন্তু তাৰ আগতো জেনেৰেল অস্ত্ৰোপচাৰ হৈছিলে লেজাৰৰ সহায়তে অস্ত্ৰোপচাৰ হৈছিলে গতিকে লেজাৰৰ সহায়ত অস্ত্ৰোপচাৰ আৰু ৰব'টৰ অস্ত্ৰোপচাৰৰ মাজত কি পাৰ্থক্য আছে অকল প্ৰস্টেট গ্ল্যান্ডৰ কাৰণে না বেলেগ ট্ৰিটমেণ্টৰ কাৰণে অনলি আমাৰ ইউৰ'লজিকেল ওকে সিস্টেম তো লেজাৰৰ আমাৰ ট্ৰিটমেণ্টৰ বেলেগ ইউনিক ডিফাৰেণ্ট এডভান্টেজেছ আছে robotic treatment or unique different advantages যেনেকুৱা লেজাৰৰ ট্ৰিটমেণ্টও আমি কিডনি ইউৰেটাৰ ষ্ট'নছৰ কি স্পেচিফিক এডভান্টেজ পাওঁ এবাৰ লেজাৰ অহাৰ পিছত আমি গোটেইখানি ষ্ট'ন চাৰ্জাৰী কমপ্লিটলি ইণ্ডস্কোপিক কৰিব পাৰিছোঁ যাতে এটাও কাটা চিৰা বা ইভেন হোলটো আমি এভইড কৰিব পাৰিম যিটো PCNL বুলি কয় এভৰিথিং কেন বি ডান বাই এন ইণ্ডস্কোপিক মেথড যেটো আমি ইউৰেট্ৰিক ষ্ট'ন URSL কৰিব পাৰিম লেজাৰৰ মেথডক সহায় লৈ প্লাছ RIRS কৰিব পাৰিম ফৰ কিডনি ষ্ট'নছ যেটো কমপ্লিটলি ইণ্ডস্কোপিক হয় ডে কেয়াৰ প্ৰচিজাৰ মানে কটাকটি নহয় তাতে একো নাই নো পেইন এক্সেলেন্ট ৰিকভাৰী আৰ্লি resume of normal work মানে প্ৰসাৱৰ ৰাস্তাৰে আপোনালোকে সেই গোটেইখানি অপাৰেশ্যনটো হৈ যায় এবাৰ লেজাৰ লৈ আমাৰ আৰু এটা ৰিভলিউশ্যন আহিলে ফৰ প্ৰস্টেট গ্ল্যান্ড যেনেকুৱা আগে 20-25-30 ইয়াৰ্ছ আগতে প্ৰস্টেটৰ চাৰ্জাৰী ওপেন মেথড হৈ আছিলে তাতে প্ৰলং হস্পিটেলাইজেশ্যন ডিক্ৰিজ মোবিলাইজেশ্যন এইবিলাকৰ প্ৰব্লেম আছিলে বেছি ব্লিডিঙো হৈ আছে তাৰপিছত আমাৰ টেকনিক আহিলে TURP তাতে আমি ইণ্ডস্কোপিক পেচাবৰ ৰাস্তা দি কৰি আছোঁ কিন্তু ইলেক্ট্ৰিক কাৰেণ্ট দিয়ে কাটা চিপছ বাই চিপছ তাতে আমাৰ মেজৰ লিমিটেশ্যন আছিলে অকণমান ব্লিডিং ডাঙৰ প্ৰস্টেট বেলেগ তাতে কৰাটো সহজ নাছিলে প্লাছ কেইটামান আমাৰ মেটাবলিক প্ৰব্লেমছবিলাক আহে তাতে এইটোৰ আমাৰ ৰিভলিউশ্যনটো আহিলে উইথ দ্য ইনভেণ্ট অফ লেজাৰ প্ৰস্টেটেক্টমিজ তাতে আমাৰ ব্লিডিংটো একেবাৰে নাইকিয়া হৈ যায় আমাৰ মেটাবলিক কিবা প্ৰব্লেম তাতে সহজকৈ নাহে আর 3 নম্বরে আমি ইভেন ডাঙৰ প্ৰস্টেট বেলেগো যেটো নন ক্যান্সারাস হয় লেজাৰৰ মাধ্যমত যেটো আমি হলে বা থুফলে বুলি কওঁ তাতে আমি ইভেন 200-300 গ্ৰামছ বেলেগো পুৰাপুৰি পেচাবৰ ৰাস্তাৰ মাধ্যমত কমপ্লিট কৰিব পাৰি এটো আমাৰ এডভান্টেজেস হ'ল ফৰ লেজাৰ সার্জারি এবাৰ কথা হ'ল about the use of robotic surgery আমি কেতিয়া ইউজ হৈ আছে বা আমাৰ কেতিয়া স্পেচিফিক এডভান্টেজ দি আছে তো ৰবটিক সার্জারি আমাৰ যেতে আমি ল্যাপারোস্কোপিক মেথড ইউজ কৰি আছো ফৰ কমপ্লেক্স টিউমার্স ক্যান্সার তাতে আমাৰ ৰবটিক সার্জারি স্পেচিফিক এডভান্টেজ দি আছে কিয় আমি ডিফিকাল্ট জায়গা শৰীৰৰ ভিতৰত যেটো সৰু সৰু জায়গা হয় ডিফিকাল্ট জায়গা এইবিলাক আমি সহজে ৰিচ কৰি আছো প্লাস 3D ভিজন আমি ভিতৰত রিয়েল লাইফ 3D ইমেজ পাই আছো যাতে আমাৰ tumor localization precision cutting and removal সহজ হৈ আছে 3 নম্বৰ হয় আমাৰ অ্যাডভান্স ব্লিডিং কন্ট্রোল যাতে ব্লিডিং অলমোস্ট নীল বা আমি একদম কমকে হ'ব পাৰে এটোতে সেকেন্ড হয় কমপ্লেক্স রিকনস্ট্রাকশন মানে যাতে আমাৰ পেচাবৰ ৰাস্তাৰ কেতিয়াবা কেতিয়া সৰু হৈ যায় বা তো ইউৰেটাৰত বা ব্লাডাৰত বা কেতিয়া তাতে আমাৰ ৰবটিক মেথডছৰ আমি পুরো কমপ্লিট maneuverability পাই আছো with 360 degree range of motion এটো আমাৰ হেল্প কৰি আছে ফৰ কমপ্লেক্স রিকনস্ট্রাকশন যাতে আমাৰ কনভেনশনাল মেথডছ অলপমান ডিফিকাল্ট আছিলে 3 নম্বৰ হয় আমাৰ পেলভিক সার্জারিজ মানে তল abdominal তল পাৰ্টটো আমাৰ যেটো ডিপ সিটেড অর্গানস বেলেগ হয় প্ৰস্টেট সার্জারি এবেলেক যাতে ক্যান্সার আছে to non-cancerous নাই তাতে আমাৰ robotic surgery method আমি prostate cancer complete removal and complete cure offer কৰিব পাৰিছো এটো আমাৰ specific robotic surgery advantage বেলেগ হয় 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 খুব সুন্দৰকৈ ডক্টৰ আপুনি ক'লে কথাখিনি গতিকে আমি বুজি পালো যে ৰব'টৰ দ্বাৰা যেটো অস্ত্ৰোপচাৰ হ'ব সেই অস্ত্ৰোপচাৰত খুব নিখুঁতভাৱে হ'ব আৰু একদম নিট এণ্ড ক্লিন গোটেই বস্তুটো মানে একদম কমপ্লিটলি আমি কিউৰ কৰিব পৰা যাব নহয় জানো হয় গতিকে আমি এই মুহূৰ্তত আমাৰ বহু দৰ্শকে ভাবিব পাৰে যে ৰব'টৰ যেটো সাৰ্জাৰী হয় সেইটো সাৰ্জাৰী ৰব'ট এটাই কৰে নে তাত মানুহ মানে এগৰাকী বিশেষজ্ঞ ইউৰ'লজিষ্ট থাকিব লাগিব এই কথাখিনি যদি আমাক থুলমূল ভাবে তো আমাৰ ৰবটিক সার্জারি রোবটিক আর্মস দি হয় কিন্তু রোবট নিচে কৰিব নোৱাৰে এটো অলওয়েজ কন্ট্রোল বাই দ্য ইউৰ'লজিষ্ট তো
তো এইটো ৰবটিক ইউনিটত তিনিটা পাৰ্ট থাকে এইটো হয় ৰবটিক আৰ্মছ এইটো ফিটেড হয় উইথ স্পেচিয়েলাইজড কেইটা আৰ্ম থাকে 4 আৰ্মছ থাকে আমি এটা আৰ্ম ক্যামেৰা আৰ্ম থাকে তাতে আমাৰ ক্যামেৰা ফিটিং থাকে আর তিনিটা আমাৰ ইনস্ট্ৰুমেন্ট আৰ্ম থাকে এটা আমাৰ 4 আৰ্মছ আর আমি যেনেকুৱা দুটা আৰ্ম লৈ আগতে কাম কৰিব পাৰিছিলো এইটো আমাৰ তিনিটা আৰ্ম হৈ যায় আমাৰ এটা আৰ্ম এক্সট্ৰা হৈ যায় তাৰ লগত এটা মাস্টাৰ ইন্টিগ্ৰেশন ইউনিট হয় যাতে আমাৰ সব ইমেজ বেলেগ রিলে হয় আর এটা সার্জনস কনসোল হয় যাতে আমার সব কন্ট্রোল থাকে অফ অল আর্মস উইথ 3D ভিজন আর ব্লিডিং কন্ট্রোল আর সার্জনজন মানে পেশেন্টৰ ওচৰত বহি নাথাকে দূৰত বহি থাকে বেলেগ থাকে পেশেন্টৰ ওচৰত আৰু এজন সার্জন সেকেন্ড সার্জন আর নার্সেস বেলেগ থাকে ফর অ্যাসিস্ট্যান্স তাৰ লগত কমপ্লিটলি এভৰি সিঙ্গল মুভমেন্ট কন্ট্রোল হয় বাই সার্জন যেটো আমার মাস্টার স্লেভ রিলেশন বলি কয় রোবট ওয়ার্ক করে অ্যাজ এ স্লেভ এন্ড মাস্টার বাই সার্জন যাতে এভরি সিঙ্গল মুভমেন্ট সার্জনস কমান্ড দিয়ে আছে তাতেই আমার রোবটটো কৰিব এটো ইমানে অ্যাডভান্স যে যদি আমার হেড টু অলপ 15 ডিগ্রিও আমার কনসোল দি টার্ন হয়ে যায় রোবটিক সিস্টেম পজ হয়ে যায় যাতে এটাও এক্সট্রা যদি আমার কনসেন্ট্রেশন বা গেজ টু যদি আমার কনসোলৰ ভিতৰত নাই তেতিয়া রোবটিক আর্মস ফ্রিজেস বাই ইটসেলফ যে আমার এটাও 1 ডিগ্রি মুভমেন্টও এক্সট্রা হ'ব নোৱাৰে ইট হ্যাজ দ্যাট অ্যামাউন্ট অফ প্রিসিজন এন্ড কন্ট্রোল হয় ডক্টৰ আপুনি খুব সুন্দৰকৈ গোটেই কথাখিনি বুজাই দিলে এতিয়া আহোঁ আমি যেহেতু এতিয়া গ্ৰীষ্মকাল আহিছে গতিকে বহু লোকে আমাৰ অসম তথা উত্তৰ পূৰ্বাঞ্চলত কিডনিৰ পাথৰৰ সমস্যাত ভোগে গতিকে কিডনিৰ পাথৰৰ সমস্যাৰ এই কথাটো যেতিয়া আহে তেতিয়াহ'লে বহু লোকে কয় যে ইমান মিলিমিটাৰ হ'লে সেইটো ঔষধৰ দ্বাৰা বাহিৰ কৰি দিব পৰা যায় প্ৰস্ৰাৱৰ লগত বাহিৰ কৰি দিব পৰা যায় গতিকে সেই মানে মেজাৰটো কেনেকুৱা মানে ইমানখিনি হ'লে আপোনালোকে ঔষধ দি এটো গলাব পাৰে আৰু কিমানখিনি হোৱাৰ পিছত আমি অস্ত্ৰোপচাৰ কৰিব লাগিব এই ধৰণৰ কথাখিনি আমাক যদি দৰ্শকক ওকে তো কিডনি ষ্টোনছ আমাৰ উত্তৰ অঞ্চলত বহুত কমনে হয় আমি ৰুটিনলি আল্ট্ৰাসাউণ্ডত পাওঁ এইটো তো অকল কিডনি সাইজ কিডনি ষ্টোনৰ সাইজটো আমাৰ মানে ট্ৰিটমেণ্টৰ কাৰণে সোল গাইডেন্স নহয় আমি গোটেইখিনি ক্লিনিকেল পিকচাৰটো চাব লাগে পেশেন্টৰ পেইন হৈ আছে কিনা ইনফেকশ্যন আছে কিনা কিডনিৰ কাম কৰা ক্ষমতাটো কেনেকুৱা আছে ষ্টোনৰ হাৰ্ডনেছ কেনেকুৱা ষ্টোনৰ লোকেশ্যন কেনেকুৱা ষ্টোন কিবা ব্লক কৰি আছে কিনা এই গোটেইখিনি ইনফৰমেশ্যন লৈ আমি পেশেন্টৰ মেডিকেল বা সাৰ্জিকেল ট্ৰিটমেণ্টটো এডভাইস কৰোঁ যদি সব ভাল আছে কিডনি ভাল কাম কৰি আছে কিবা ব্লক নাই ইনফেকশ্যন নাই তেনেকুৱা পেইন নাই আৰু ষ্টোন সাইজটো লেছ দেন 6 mm 6 মিলিমিটাৰ আছে তেতিয়া আমি মেডিকেল এক্সপেলচিভ থেৰাপি বা মেডিকেল এটা ট্ৰায়েল দিওঁ যাতে মেইনলি হাইড্ৰেশনটো থাকে পানীটো বেছিকৈ খাব দিওঁ প্লাছ কেইটামান দৰৱ থাকে যেটো হেল্থি ষ্টোন ন্যাচুৰেলি এক্সপেলছ হ'ব পাৰে কিয় আমাৰ ইউৰিনাৰী ট্ৰেক্টৰ যেটো ন্যাৰোয়েষ্ট পইণ্ট থাকে এইটো 4 to 6 mm থাকে তো যদি আমাৰ ষ্টোনটো নট মোৰ দেন 6 mm তেতিয়া উইথ এছিষ্টেন্স এইটো ন্যাচুৰেলি পাছ হ'ব পাৰে কিন্তু তাৰ ডাঙৰ ষ্টোনটো ন্যাচুৰেলি এক্সপেলছটো নহয় গতিকে এই ক্ষেত্ৰত অস্ত্ৰোপচাৰ প্ৰয়োজন হ'ব পাৰে গতিকে আমি এই মুহূৰ্তত এটা প্ৰশ্ন মোৰ মনলৈ আহিছে যে কিডনিৰ পাথৰে এটা কিডনি বিকল কৰি দিব পাৰে নেকি এইটোৰ বহুত মানে আমাৰ দুৰ্ভাগ্যৰ কথা আছে যে সৰু সৰু ষ্টোনবিলাকো ডায়েগন'জ নহয় আৰু পেচেণ্টছ বহুত লেট প্ৰেজেণ্টেশ্যন লৈ আহে যাতে কিডনিটো একদম পাতল হৈ গৈ নষ্ট হৈ গৈছে এটা সৰু ষ্টোন যিটো তলত আহি ফাঁচি আছে এইটো এটা বহুত পেৰাডক্স আছে প্যারাডক্স কি আছে আমাৰ ন্যাচুৰাল ইম্পালস আছে ইণ্ডিয়াত যে আমি কিবা পেইন হলে পটককে ফাৰ্মাসীৰ পৰা মেডিচিনটো লৈ আহোঁ পেইন কিলাৰ খাই দিওঁ পেইনটো কমি যায় আমি ভাবিলো ৰোগটো ভাল হৈ গ'ল কিন্তু এইটো নহয় মোষ্ট অফ দ্য কেছেছ কি হয় আমাৰ এটা কিডনি ষ্টোনৰ পেইনটো কিয় হয় এইটো ষ্টোনটো আহি পেচাবৰ নালীতে ফাঁচি গ'ল তাৰ ওপৰত পেচাবটো জমা হৈ আছে এই জমা হোৱা পেচাবটো এটা ষ্ট্ৰেচিং এফেক্ট দি আছে কিডনিত যে কিডনি ষ্ট্ৰেচ কৰি আছে এইটোৰ কাৰণে পেইন হয় তো টিপিক্যাল অ্যাকিউট কলিকি ইন্টারমিটেন্ট অ্যাকিউট মানে পটককে হ'ব কলিকি মানে বহুত সিভিয়ার হ'ব ইন্টারমিটেন্ট মানে একো হ'ব তাৰপিছত আৰু কমি যাব তাৰপিছত আৰু হ'ব এনেকুৱাই পেইন হয়
ইয়াতে আমি যদি পেইন কিলাৰটো খাই দিওঁ পেইনটো কমি গ'ল তাৰপিছত নেক্সট টাইম পেইনটো হ'ল আৰু খাই দিলোঁ আৰু কমি গ'ল তো পেইন কিলাৰ্ছৰ ডাইৰেক্ট কিডনিৰ ওপৰত নেগেটিভ এফেক্ট আছে ৰিগাৰ্ডিং ফাংচন কিডনি আমাৰ অলৰেডি প্ৰেছাৰত আছিলে কাম কৰা ক্ষমতাটো কমি আছিলে যে পেচাবটো ওলাব পৰা নাই আমি পেইন কিলাৰ খাই আৰু কামটো কমাই দিলোঁ তো কিডনি পেচাবটো বনোৱাটো কমাই দিলে তাৰ পেচাবটো কম হৈ গ'ল এই কিডনি পাৰে তেতিয়া ষ্ট্ৰেচিং ইফেক্টটো নাই পেইনটো চলি গ'ল কিন্তু এইটো কি পেচেণ্টৰ কাৰণে ভাল হ'ল না বেয়া হ'ল পেচেণ্টৰ তো পেইনটো কমি গ'ল কিন্তু কিডনিটোতো নষ্ট হৈ আছে পেচেণ্টও তেনেকুৱা বুজি নাপায় পেচাবৰ লগত কিয় আমাৰ বেলেগ কিডনিটোতো আছে পেচাবটো ভালকৈ ওলাই আছে বনাই আছে তা আমাৰ পেচাবটো ভালকৈ হৈ আছে পেচাবটো কমি যোৱা নাই কিন্তু এটা কিডনি সাইলেন্টলি ডেড হৈ গ'ল এইটো it is more common than it should be and it is quite sad that even in young patient young patient or kidney loss to pump just because of this major neglect গতিকে আমাৰ কি কি ধৰণৰ মানে কি আমি কি কি খাদ্য খালে আমাৰ কিডনিৰ পাথৰৰ সমস্যা বাঢ়িব পাৰে কোনোবাই কয় যে আমি পানীও আমি কমকৈ খাওঁ কমকৈ খোৱাৰ কাৰণে হ'ব পাৰে বা আমি নন ভেজ খাদ্য খুব খাওঁ বেছি আমি আহাৰ খাওঁ মাংস আজি খালোঁ আকৌ কাইলৈও খালোঁ কিবা অকেজন আকৌ পৰহিলৈ গ'লোঁ কণ্টিনিউৱাছ আমি মাংস খাই আছোঁ আমি এতিয়া ক'ৰবাত বাহিৰত ওলাই গৈছোঁ ফ্ৰাইড ৰাইচ খালোঁ ফ্ৰাইড ৰাইচতো আমি মাংস খালোঁ কিবা ৰোল এটা খালোঁ তাতো মাংস খালোঁ ম'ম' খাইছোঁ তাতো মাংস খাইছোঁ মানে কণ্টিনিউৱাছ আমি মাংসই খাই আছোঁ গতিকে এই নন ভেজ খাদ্যবিলাকে আমাৰ কিডনিৰ পাথৰ হোৱাত সহায় কৰে নেকি অকল নন ভেজ খাদ্যটো যে কিডনি পাথৰ কৰি দিব এনেকুৱা নাই আমি কিডনি পাথৰ কাৰণে মেজৰ 3 ডায়েটৰী এডভাইচ হয় আমাৰ জাষ্ট 3 ফাৰ্ষ্ট এণ্ড ফৰমষ্ট ইজ হাইড্ৰেশ্যন কি পানী আপুনি কিমান খাই আছে অকল নন ভেজ বেছিকৈ খালে যদি পানী বেছিকৈ খাই আছে পাথৰ নহ'ব পাৰে তো আমাৰ পানীটোই মেইন হয় পানীটো 90% পজিটিভ ফৰ ৰিনেল ষ্ট'ন তো আমাৰ পানীটো মিনিমাম 2.5 to 3 লিটাৰৰ বেছি খাব লাগে ফৰ এন এডাল্ট পাৰ্চন যাৰ 60 kg প্লাছ ওজন আছে যাৰ 90 kg ওজন আছে তাৰ 4 লিটাৰৰ বেছি খাব লাগিব যাৰ 30 kg ওজন আছে তাৰ ডেফিনেটলি 2 লিটাৰ খাব লাগিব এনেকুৱা হয় সেকেন্ড হয় মডাৰেশ্যন অফ প্ৰটিন ইনটেক এবাৰ প্ৰটিনটো আমাৰ শৰীৰৰ কাৰণে জৰুৰী হয় তো আমাৰ 1 গ্ৰাম পাৰ কেজি পাৰ বডি weight আমাৰ ৰিকুৱাৰমেণ্ট হয় যদি আমাৰ 60 kg weight আছে আমাৰ 60 গ্ৰাম প্ৰটিন দিনতো লাগিবই এইটো ফৰ মেইনটেনেন্স আমি যদি এক্সট্ৰা কিবা কৰি আছো তাৰ এক্সট্ৰা ৰিকুৱাৰমেণ্ট হ'ব পাৰে কিন্তু আমাৰ প্ৰটিন ৰিকুৱাৰমেণ্টটো তাৰ বেছি হ'ব নোৱাৰে তার বেশি হলে যে এক্সট্রা প্রোটিনসর এইবিলাকে ক্রিস্টালাইজেশন অফ স্টোন ইনিশিয়েট করে তাতে আমার প্রবলেম হয় থার্ড হয় আমার এক্সট্রা সল্ট ইন ডায়েট আমার খাবলে যেটো নিমখটো বেশি হয়ে যায় আমার নিমখটো কেনেকুৱা বেশি হয় আমি খাবলে যেটা থালিতে এক্সট্রা নিমখ লৈ লওঁ এক নম্বৰ 2 নম্বৰ আমার নন ভেজ ডায়েটৰ নিমখটো বেশি যায় 3 নম্বৰ আমার জাঙ্ক ফুডত নিমখটো বেশি যায় প্লাস কার্বনেটেড ড্রিঙ্কস এইবিলাকৰ হয় তো আমার 3 বেসিক হয় হাইড্রেশন পানীটো বেছিকৈ খাব লাগে 2 নম্বৰ মাংস বা প্ৰটিন ইনটেক মডাৰেশ্যনত ৰাখিব লাগিব একেবাৰে জিৰো নাই একেবাৰে বেছি নাই আৰু 3 নম্বৰ এক্সট্ৰা সল্টও আমাৰ এভয়েড কৰিব লাগিব দিস ইজ ট্ৰু ফৰ not just for stone অকল ষ্টনৰ কাৰণে নাই ওভাৰঅল কিডনি হেলথৰ কাৰণে হয়তো বহুত ভাল হয় গতিকে আপুনি কৈছে যে আমাৰ জাংক ফুডবিলাকত আমাৰ বহুতখিনি আমি নিমখ খাওঁ আমাৰ বেছি নিমখ আমাৰ খোৱা হয় আৰু আপুনি কাৰ্বহাইড্ৰেট ড্ৰিংকছৰ কথা কৈছে নহয় জানো যিবিলাক আমি কোল্ড ড্ৰিংকছ আমি কাৰ্বহাইড্ৰেট ড্ৰিংকছ হয় গতিকে এই ক্ষেত্ৰত কিন্তু আমাৰ নৱপ্ৰজন্মৰ ক্ষেত্ৰত দেখা যায় যে এই খাদ্যবিলাকৰ প্ৰতি আমাৰ নৱপ্ৰজন্ম বেছি আকৰ্ষিত হয় নহয় জানো গতিকে আমি এই অনুষ্ঠানটো চাই থকা আমাৰ নৱপ্ৰজন্মৰ আমাৰ ভাই বন্ধুসকলকো কৈছোঁ যে আপোনালোকে কিন্তু এই ক্ষেত্ৰত সজাগ হ'ব লাগিব কাৰণ নিজৰ কিডনিটো আমাৰ গোটেই শৰীৰটোৰ কাৰণে এটা অবিচ্ছেদ্য অংগ এটা ইম্পৰ্টেণ্ট অৰ্গেন নহয় জানো গতিকে আমি আমাৰ এই কিডনি দুটাৰ সুস্থতাৰ কাৰণে কিন্তু আমি অকণমান ছেক্ৰিফাইচ কৰিব লাগিব নহয় জানো অকণমান কণ্ট্ৰল কৰিব লাগিব যিটো সংযম বুলি কোৱা হয় অকণমান যদি আমি সংযম হ'ব পাৰোঁ তেতিয়াহ'লে আমি আমাৰ দেহাটোক আমি ভালে ৰাখিব পাৰিম আৰু এষাৰ কথা আছে অসমীয়াত দেহা থাকিলেহে বেহা গতিকে দেহাটো যদি আমাৰ ভালে থাকে তেতিয়াহ'লে আমাৰ যিকোনো আমি সুখবোৰ আমি জীৱনত ল'ব পাৰিম হয় গতিকে ডাক্তৰ এই কথাখিনি মই বুজি পালোঁ এতিয়া আহোঁ আমাৰ কিডনি হস্পিটেল iUKDত যৌন স্বাস্থ্য ক্লিনিক
ছেক্সুৱেল হেল্থ ক্লিনিক বুলি এটা ক্লিনিক আছে যিটো বৰ্তমান অসম তথা উত্তৰ পূৰ্বাঞ্চল লোকসকল বহুত তেওঁলোকে ইয়াৰ এডভান্টেজ ল'ব পাৰিছে গতিকে এই ছেক্সুৱেল হেল্থ ক্লিনিক iUKD ছেক্সুৱেল হেল্থ ক্লিনিক ইয়াত প্ৰধানতঃ কি ধৰণৰ চিকিৎসা হয় কি ধৰণৰ ট্ৰিটমেণ্ট হয় আমাৰ মেইন ফ'কাছটো আছে about male sexual health. Male sexual healthৰ আমাৰ কি parameters আছে যিটো two most common problems আছে এটা erectile dysfunction যেটোতে মানে erection maintain কৰিবলৈ problem হয় initiate বা maintain. Second হয় timing related problem যেটো আমি premature ejaculation বুলি কয় যেতিয়া সময়ৰ আগত মানে ধাতুটো ওলাই যায় এটো আমাৰ মেইন হয় তাৰ লগত আমাৰ বেলেগ সেক্সুয়াল প্যারামিটারসৰ মানে ট্রিটমেন্টটো কৰা হয় রিগার্ডিং সাইজ রিগার্ডিং সেক্সুয়াল স্যাটিসফ্যাকশন রিগার্ডিং লিবিডো রিগার্ডিং ফার্টিলিটি টেস্টিকুলার প্রবলেমস এবিলাকৰ গোটেইখানি আমাৰ প্যারামিটারস কভার কৰা হয় এটা কম্প্রিহেনসিভ টেস্ট কৰা হয় ট্রিটমেন্ট আছে থেৰাপিজ আছে আমাৰ গোটেইখানি যেটো अवेलेबल হয় জগতত আমাৰ ইয়াতে अवेलेबल আছে মানে আমাৰ out of India বা world Europe America যেটো ট্রিটমেন্টটো अवेलेबल আছে এটো কাৰণে এটো আমি আৰু কমপ্লিটলি সায়েন্টিফিক মানে কমপ্লিটলি 100% সায়েন্টিফিক আৰু এভিডেন্স বেস এটাও মানে আমি বাই প্রটোকল হিসাবত ট্রিটমেন্টটো হয় ইনিশিয়াল ইনভেস্টিগেশন স্টার্ট উইথ মেডিকেশন যদি কাম না হয় তেতিয়া আমি থেৰাপি অফার কৰো থেৰাপি যদি কাম না কৰে তেতিয়া আমি সার্জারি অফার কৰো স্টেপ বাই স্টেপ ফর এভরিওয়ান তার বাদ দিয়ে আমার ফিমেল সেক্সুয়াল হেলথের উপরতো আমার focus to us যাতে আমার for treat diseases which are related to female sexual health that can be pain related that can be endocrine problems that can be libido and other parameters which are covered that also we are offering treatment in the same clinic but with different environment so আমার মানে যেটো সেক্সুয়াল ওয়েলনেস ক্লিনিক এটো কম্প্রিহেনসিভ ক্লিনিক হয় যাতে আমার মেল এন্ড ফিমেল সেক্সুয়াল হেলথ দুটাই ট্রিটমেন্ট হয় এন্ড ইট ইনক্লুডস অল প্যারামিটারস যে সেক্সৰ আমাৰ অকল এটা প্যারামিটার নহয় এটো বহুত মাল্টি প্যারামেট্রিক হয় যাতে বহুত কেটামান ফ্যাক্টরস হয় যেটো আমি ইমাজিনে না কৰো আর তেনেকুৱা আমি ফ্যাক্টরস যেতিয়া পেশেন্ট লৈ আহে তেতে আমি মানে এটো ৰিয়েলাইজ কৰো কি এটো কিমান কমন আছে সোসাইটি তো এটো ট্রিটমেন্টটো আছে তার লগত আমার যেটো মেইন এটো আছে যে WHO also has included যে হেলথৰ ডেফিনেশনত এটা সেক্সুয়াল হেলথৰ প্যারামিটার আছে অকল ফিজিক্যাল মেন্টাল ইমোশনাল well-being নাই তাতে আমার সেক্সুয়াল well-being ইম্পর্টেন্ট আছে তো সেক্সুয়াল well-being or sexual health is an important parameter of overall human health এটো কাৰণে awareness focus যেটো রেজিস্ট্যান্স টু সিক ট্রিটমেন্ট আছে বা শাইনেস আছে এটা ব্যারিয়ার আছে এটো আমার যেটো গোল আছে এটো ব্রেক হ'ব লাগে লগত এটো ট্রিটমেন্টৰ কাৰণে যেটো ডিসকাশন আছে এটো মানে ইনক্লুজ কার্টেন্স বা শাইনেস বা যেটা এটা হেজিটেন্সি আছে এটো ব্রেক হ'ব লাগে যেটোতে আমি ওভারঅল সেক্সুয়াল হেলথ টু প্রমোট বা এনকারেজ কৰিব পাৰিম যেটোতে ট্ৰিটমেন্ট ডায়াগনোসিস গোটেইখানি হ'ব হয় খুব সুন্দৰকৈ ডাক্তৰ আপুনি কথাখিনি ক'লে হয় যে আমি এগৰাকী সুস্থ ব্যক্তিৰ ক্ষেত্ৰত এগৰাকী প্ৰাপ্তবয়স্ক ব্যক্তিৰ ক্ষেত্ৰত আমাৰ যৌন স্বাস্থ্যটো আমাৰ ভালে থকাটো অত্যন্ত জৰুৰী কাৰণ যৌন স্বাস্থ্য যদি ভালে নাথাকে কাৰণ আমি মানুহ এনিমেল নহয় জানো গতিকে প্ৰাকৃতিকভাৱে আমাৰ যৌন স্বাস্থ্যটো আমাক প্ৰকৃতিয়ে প্ৰদান কৰিছে নহয় জানো গতিকে আমি সেইকাৰণে যৌন স্বাস্থ্যটো আমি ভালে ৰখাটো অতুত থকাটো অতি প্ৰয়োজন গতিকে কিডনি হস্পিটেল iUKD ডাক্তৰে কৈছে যে কিডনি হস্পিটেল iUKDত পুৰুষ আৰু মহিলাৰ সকলো প্ৰকাৰৰ যৌন স্বাস্থ্যৰ বা যৌন ৰোগৰ ইয়াত চিকিৎসা হয় 5 মাৰ্চত আমি পাইছিলোঁ আপোনালোকৰ পেজত পাইছিলোঁ যে 5 মাৰ্চত পেনাইল প্ৰস্থেচিছ ইমপ্লান্টেশ্যন এনেকুৱা টাইপৰ এটা খুব ৰেয়াৰ এটা অপাৰেশ্যন হৈ গৈছে গতিকে থুলমূলকৈ আমি এই কথাটো জানিব পাৰিম নেকি পেনাইল প্ৰস্থেচিছ আমাৰ এটা সার্জিক্যাল অপশন হয় ফর এৰেক্টাইল ডিসফাংশন যাৰ এৰেকশন টু মেইনটেইন কৰিব নোৱাৰে তাৰ পেশেন্টক আমি যেনেকুৱা আগে ইনভেস্টিগেশন কৰো মেডিসিন দিয়া হয় থেৰাপি দিয়া হয় যাৰ গোটেইখানি ট্ৰিটমেন্টটো ফেইল কৰে তাত সব গোটাতে রেজিস্ট্যান্স আছে তাতে পেনাইল প্রসেসিসটো আমার অফার করা হয় পেনাইল প্রসেসিস এটা আর্টিফিশিয়াল ডিভাইস আছে যেটো
পেনিছৰ ভিতৰত থাকে যেটো আমি বেন্ড কৰি ফ্লাচিড ষ্টেটাছত ৰাখিব পাৰিম বা তাৰপিছত এৰেক্ট কৰিব পাৰিম এটোতে পেশেন্টৰ almost natural erection to পায় with other parameters intact যাতে মানে initiation sensation orgasm গোটেইখানি intact থাকিব with erection যাতে patient এটা erection to আৰু maintain কৰিব পাৰিব বা পুৰা natural হ'ব না natural মানে erection to natural নহয় with implantable device হয় কিন্তু বাকি গোটেইখানি to natural থাকিব যেনেকুৱা pain sensation orgasm বাকি গোটেইখানি parameters to natural হয় except for the erection which is also feels natural but it is artificial so etu as a hope ase for patients who are resistant to all other treatments tateo amar hope ase je ami implant di মানে এটু আপনার অফার করিব পারি যে আপনার erection হবো especially for young patients who are suffering from vascular insufficiency মানে শিরা দোষ টু আসে তার কারণে erection to achieve করিব নোৱাৰে বা মেইনটেইন করিব নোৱাৰে তাতেও আমার বহুত হেল্প হয় হয় খুব সুন্দৰ কথাটো যে ইৰেক্টাইল ডিসফাংশন মানে যিসকল পুৰুষৰ যৌনাংগৰ যিটো শিথিলতা যে এই যে টান নহয় জানো যে সহবাসৰ সময়টো টান নহয় জানো গতিকে সেই সমস্যাটো নিৰ্মূল কৰিবৰ কাৰণে যে কিডনি হস্পিটেল iUKDত যোৱা 5 মাৰ্চত এটা খুব ৰেয়াৰ এটা অপাৰেশ্যন খুব সাকসেসফুলি হৈ গৈছে এটো যে পিনাইল প্ৰস্থেচিছ ইমপ্লান্টেশন গতিকে এই যেটো অস্ত্ৰোপচাৰৰ দ্বাৰা মানে সম্পূৰ্ণৰূপে এই যিসকলৰ ইৰেকশ্যন নহয় যিসকল পুৰুষৰ মানে যৌনাংগ টান নহয় সেই সমস্যাটো সম্পূৰ্ণৰূপে নিৰ্মূল কৰিব পৰা গ'ল নহয় জানো হয় আৰু ডক্টৰ আপুনি ক'লে যে প্ৰিমেচিউৰ ইজাকুলেশ্যন এই শব্দটো হয়তো আমাৰ বহু ভিউৱাৰ্ছে হয়তো সেই ইংলিছ টাৰ্মটো নাজানিব পাৰে এই যে শীঘ্ৰ পতন যৌন সম্ভোগৰ সময় যেতিয়া সংগীৰ লগত যেতিয়া আপুনি যৌনক্ৰিয়া কৰে গতিকে যৌনক্ৰিয়াৰ কৰাৰ লগে লগে যেটো ধাতু ওলাই যায় নহয় জানো গতিকে এই ক্ষেত্ৰত কিন্তু এই যেটো শীঘ্ৰ পতন মানে প্ৰিমেচিউৰ ইজাকুলেশ্যন গতিকে ইয়াৰো খুব সুন্দৰ ট্ৰিটমেন্ট আৰু সম্পূৰ্ণ বিজ্ঞানসন্মত ট্ৰিটমেন্ট কিডনি হস্পিটেল iUKDত উপলব্ধ নহয় জানো প্ৰথমে আপোনালোকে মেডিচিন দিব নহয় জানো এটো আমাৰ মেডিচিনৰ আগত আমাৰ বিহেভিয়ৰাল থেৰাপি বা এক্সাৰসাইজেস হয় এটো যেটো ফেইল কৰে তাৰ মেডিচিন দিয়া হয় মেডিচিনৰ পিছত মেডিচিনত আমাৰ ট্যাবলেটস আছে স্প্ৰে আছে তাৰ পিছত আমাৰ কেটামান থেৰাপিজ আছে ইনজেকশন থেৰাপিজ আছে শক ওয়েভ থেৰাপিজ আছে পিআরপি থেৰাপিজ আছে এবেলাকৰ ফেইল কৰা পিছত লাষ্ট স্টেপত আমাৰ আৰেটা সাৰ্জাৰি হয় যেটো আপুনি যেনেকুৱা ক'লে এটা বিশিষ্ট সার্জারি হল বা রেয়ার সার্জারি হল তেনেকুৱা আমাৰ ইনস্টিটিউটত আৰু এটা প্ৰিমেচিউৰ ইজাকুলেশ্যনৰ কাৰণে সার্জারি হৈ আছে এটো আমি ডৰ্সাল নিউৰেক্টমি বুলি কওঁ আমাৰ মেইন প্যাথলজিটো ক'ত আছে আমাৰ ক'ত আছে যে সেন্সেশন টু বেছি বা নাৰ্ভৰ স্টিমুলেশন টু বেছি হৈ আছে তাৰ কাৰণে আমাৰ যেটো টার্মিনাল ট্ৰিটমেন্টটো হয় এটোতে কি হয় আমি এক্সট্ৰা নাৰ্ভছ বিলাক যেটো সেন্সেশন দি আছে এটো সার্জিক্যালি ৰিমুভ কৰি দিম তাতে সেন্সেশনটো পটককে কমি যায় আর প্রিমেচিউর ইজাকুলেশনৰ ভাল ৰিজাল্ট আহে তাৰপিছত ইমিডিয়েট ৰিজাল্ট পায় পার্মানেন্ট লং লাস্টিং হয় খুব সুন্দৰ ডক্টৰ মই এতিয়া এই মুহূৰ্তত এটা কথা মই ক'ব বিচাৰিছো প্ৰশ্নটো এনেকুৱা যে অন্য ৰোগবিলাকৰ ক্ষেত্ৰত আমি চিকিৎসকৰ ওচৰলৈ যাবলৈ আমি লাজ নকৰো বা সংকোচ নকৰো আৰু ক'বলৈও সংকোচ নকৰো কিন্তু আমি সেক্সুৱেল হেলথৰ বা সেক্সুৱেল প্ৰবলেমৰ ক্ষেত্ৰত আমি আনকি চিকিৎসকৰ ওচৰলৈ যাব ভয় কৰো আনকি চিকিৎসকৰ আগত কথাখিনি খুলি পেলাই ক'বলৈ আমি লাজ কৰো কিন্তু এটো উচিত নে এটোটো উচিত নহয় উচিত নহয় ৰোগে হয় তাৰ ওপৰত বেসিক্যালি কিবা ৰোগ নুকাব লাগে এনেকুৱা কনসেপ্টটো আহিব নালাগে আমাৰ যদি কিবা প্ৰবলেম আছে আমি we live in a very modern society now যাতে আমাৰ বহুত কেটামান টপিকস খোলাকে ডিসকাস হৈ আছে whether it on internet on public forums in groups যেটো হয় তো in 2026 sexual health should not be a taboo মানে আমাৰ হেজিটেশন তো থাকিব নালাগে আর যদিও ক্লোজ কোয়ার্টারসত আপনার হেজিটেশন তো থাকিব পারে ইন ফ্যামিলি ইন সোসাইটি at least মানে যেটো ডক্টৰ লগত আহা হেজিটেশন এটো থাকিব নালাগে যে যদি প্ৰবলেমটো আছে আমাৰ ট্ৰিটমেন্ট বেলা কমপ্লিটলি প্ৰাইভেট কমপ্লিটলি কনফিডেন্সিয়েল থাকে যেটোতে আপোনাৰ হেজিটেশনৰ কোনো কাৰণ নাই যেটোতে as early as possible যিমান কিউ all sexual health issues have some psychological health issues with it
হয় যদি মানে সেক্সুৱেল ৱেলনেছটো নাই তাৰ মেণ্টেল ৱেলনেছ ৱেলবিংটো নাথাকিব তাৰ সদায় চিন্তাত থাকিব তাতে এফেক্ট হ'ব কামত তাতে এফেক্ট হ'ব ফেমিলি ৰিলেশ্যন তাতে ওভাৰঅল ইক'চিষ্টেমটো খেলি মেলি হ'ব তাৰ কাৰণে as early as possible the issue should be addressed. হয় হয় ডক্টৰ খুব সুন্দৰকৈ আপুনি ক'লে যে আমাৰ যদি যৌন সম্পৰ্ক কিবা যদি আমাৰ খোকোজা আছে যদি কিবা আমাৰ বহু ক্ষেত্ৰত মানে ৰোগটো হয়তো মানসিক হ'ব পাৰে ছাৰে কৈছে যে বহুত সময়ত ৰোগটো আপোনাৰ মেণ্টেল কিবা এটা আপোনাৰ ব্লকেজ থাকিব পাৰে গতিকে সেইটো যদি আমি এগৰাকী ইউৰ'লজিষ্টৰ লগত যদি আমাৰ এণ্ড্ৰলজিষ্টৰ লগত যদি আমি কথা পাতোঁ তেতিয়াহ'লে এণ্ড্ৰলজিষ্টগৰাকীয়ে আপোনাক খুব সুন্দৰভাৱে গোটেই কথাখিনি যেতিয়া কৈ দিব হয়তো আধা বেমাৰ ভালেই হৈ যাব নহয় জানো হয় মানে আমাৰ সাইকোলজিকেল কো-ফেক্টৰ মানে যদিও প্ৰাইমেৰী ফেক্টৰটো নাহে মানে কিন্তু কো-ফেক্টৰ বা প্ৰাইমেৰী ফেক্টৰ সব এজ হাই এজ 80% অফ দ্য ডিজিজ মানে 10টা ৰোগীৰ যদি আমি আছে তাতে 2টা ৰোগী অকল পিয়ৰ অৰ্গেনিক আছে তাৰ মেক্সিমাম পেচেণ্টৰ কিছুমান অৰ্গেনিক কিছুমান সাইকোলজিকেল আছেই তো এইটো আমাৰ অকল এইটো নাই এইটো বুলিয়ে ওভাৰঅল ইক'চিষ্টেম মানে কামত এফেক্ট হয় ঘৰত এফেক্ট হয় তাৰ কাৰণে মানে অকল আমি যিমান মানে প্ৰব্লেমটো বিচাৰোঁ তাৰ প্ৰব্লেমছৰ ইম্পেক্ট তাৰ তুলনায় বহুত বেছি বহুত ডাঙৰ হয় ডক্টৰ আপুনি খুব সুন্দৰকৈ কথাখিনি বুজাই দিলে হয় ডক্টৰ এইবাৰ মোৰ এটা প্ৰশ্ন মনত আহিছে যে এই ডায়েলিচিছ কৰে গতিকে ডায়েলিচিছ কৰাৰ পৰ্যায়টো কেতিয়া পায়গৈ এটা কিডনীৰ কিমানখিনি বিকল হ'লে ডায়েলিচিছ পৰ্যায় পায়গৈ তো কিডনী ডায়ালিচিছটো আমাৰ ইন ষ্টেজ ৰিনাল ডিজিজ বুলি কওঁ বা CKD5 CKDৰ আমাৰ ষ্টেজ আছে কিডনী কিমান পাৰ্চেণ্টেজ কাম কৰি আছে তাৰ হিচাপত হয় তাৰ লগত যেতিয়া কিডনী লাষ্ট ষ্টেজত আহে কিডনী ফাংচনটো যে মিনিমাল ফাংচন হৈ আছে বা জিৰ' ফাংচন হৈ আছে তেতিয়া ডায়ালিচিছৰ প্ৰয়োজন হয় মানে কিডনী দুটাই কাম কৰিব নোৱাৰে এক্সেক্টলি আৰু তেতিয়া কি কৰিব ডায়ালিচিছ কৰিলে তেতিয়া আমাৰ কিডনী কি কাম কৰে কিডনী শৰীৰত যিটো এক্সট্ৰা পানী হয় এইটো ওলায় 1 নম্বৰ 2 নম্বৰ শৰীৰত যিমান লেতেৰা বস্তু আছে টক্সিনছ এইটো ওলায় 3 নম্বৰ কেইটামান হৰম'নেল ফাংচন আছে কিডনীত যেতিয়া BP ৰেগুলেশ্যন আছে ব্লাড প্ৰডাকশ্যন আছে এইবিলাক আছে তো এই গোটেইখিনি চিষ্টেমটো এফেক্ট হয় প্ৰথম যিটো পেচেণ্টৰ এফেক্ট পায় শৰীৰটো ফুলি যায় যিটো ৱাটাৰ ৰিটেনশ্যন হয় 3 নম্বৰ হয় এই যেটো টক্সিক মেটেৰিয়েলছ বেলেগ জমা হয় তাৰ কাৰণে প্ৰথম যেটো সিম্পটম পায় গ্যাস্ট্ৰোইন্টেষ্টিনেল সিম্পটমছ মানে গ্যাস্ট্ৰাইটিছ হয় নজিয়া হয় ভমিটিং হয় খাবলৈ মন নাযায় কনষ্টিপেশ্যন হৈ থাকে এভেলপৰ পায় তাৰপিছত মাথাত যেতিয়া ব্ৰেইনত এটো এফেক্ট হয় তেতিয়া ইউৰেমিক এনসেফেলোপ্যাথি মানে ব্ৰেইন ৰিলেটেড চেঞ্জেছ আহে সিজাৰ্ছ হ'ব পাৰে খিচুনি হ'ব পাৰে এভেলপৰ বহুত সিম্পটমছ আহিব পাৰে তাৰ লগত হাৰ্টৰ যেতিয়া এফেক্ট হয় হাৰ্টৰ মানে ৰিদম বা ফাংচনত এফেক্ট আহিব পাৰে হাৰমোনত যি ফাংচন আহে তাৰ কাৰণে বিপিটো বহুত হাই হৈ যায় তাৰ লগত ব্লাডটো বহুত কমি যায় যেটো ইৰিথ্ৰোপয়েটিন বুলি এটা হৰমোন হয় এটো প্ৰডিউস নহয় তো গোটেইখানি সিম্পটমছটো এটা আমি CKD যেটো ইন ষ্টেজৰ ডিজিজত আহে তাতে পাওঁ ডায়ালিসিসত আমাৰ টক্সিন আর ওয়াটার এই দুটা আমার কারেক্ট হয় হরমোন আমার বেলেগকে কন্ট্রোল কৰিব লাগে তো গোটেইখানি এটা সিস্টেমটো প্রোভাইড করা হয় কিডনিজ বিলাকে ডায়ালিসিসৰ গোটেই সুবিধাখিনি আছে নহয় গোটেইখানি সুবিধাটো আমাৰ 24/7 ডায়ালিসিস ইউনিটটো আছে যাতে অকল ডায়ালিসিস নাই আমাৰ ডায়ালিসিসৰ অ্যাক্সেস ডায়ালিসিস এটা স্পেশাল অ্যাক্সেস দি কৰা হয় যেটো বাটো আমাৰ ক্যানুলাস হয় স্পেশাল তাৰপিছত পার্মানেন্ট বা সেমি পার্মানেন্ট মেথডস আছে তাতে আমাৰ পার্মাক্যাটটো দিয়া হয় তাৰ লগত এভি ফিস্টুলা আর্টেরিওভেনাস ফিস্টুলা যেটো এটা ক্লিন পার্মানেন্ট লং টার্মস অ্যাক্সেস পয়েন্ট আছে যাতে ক্রিয়েশন করা হয় এটু সুবিধা আছে অকল ডায়ালিসিসটো কৰি দেওয়া নাই তাৰ অ্যাক্সেস পয়েন্টটো বনাই দিয়া যেতিয়া ইনিশিয়াল কেটামান ডায়ালিসিসৰ পিছত পেশেন্ট আপোনাৰ লোকাল সেন্টাৰছত ডায়ালিসিস ল'ব পাৰে এটু আমাৰ সুবিধাটো আছে হয় হয় গতিকে এতিয়া কিডনি হস্পিটেল iUKDত এটা ফুল ফ্লেজড ICU আছে নহয় জানো গতিকে কেৱল কিডনি জনিত সমস্যাৰ কাৰণে নহয় ICU মানে এটা যিকোনো সমস্যাৰ ক্ষেত্ৰতে যেটো কিডনি হস্পিটেল iUKD সোণাপুৰৰ ৰাষ্ট্ৰীয় ঘাইপথৰ একেবাৰে কাষতে আছে নহয় জানো গতিকে সকলো ধৰণৰ ৰোগী মানে ICUৰ কাৰণে মানে যিসকল খুব বেছি মানে ইমাৰ্জেন্সিৰ কাৰণে ICUত এডমিট হ'ব পাৰে নে আপোনালোকৰ যেটো ICU আছে অফ কোৰ্স আহিব পাৰে আমাৰ প্ৰথম ফাৰ্স্ট লাইন কেয়াৰ plus specialized care গোটেইখানি আছে আমাৰ কমপ্লিটলি ফাংশনাল 24/7 ICU টিম আছে তাতে ICU ডক্টৰস টেকনিশিয়ান নার্সিংস ICU bed with ventilators 24/7 dialysis facilities CT scan portable x-rays
গোটেইখানি যেটো আমাৰ আইচিইউ ফাংচনালিজ কাৰণে লাগে এটো কৰি দিয়া হৈছে এটো ফাংচনাল আগৰ পৰাই বহুত দিনৰ পৰা আহিছিলে কিন্তু আমি এটা সেপাৰেট ইউনিট কৰি এটো স্টাৰ্ট কৰিছো যেটোতে নন ইউৰ'লজিক্যাল ইমাৰ্জেন্সিজো 24/7 হ্যান্ডেল হ'ব পাৰে জানো কেৱল কিডনি জনিত নহয় যে গুৱাহাটীৰ খুনাপুৰস্থিত কিডনি হস্পিটেল iUKDত এতিয়া সম্পূৰ্ণ এটা আইচিইউ এটা চেণ্টাৰ আছে গতিকে সেই আইচিইউ চেণ্টাৰটো যিকোনো ইমাৰ্জেন্সি ৰোগীয়ে জৰুৰীকালীনভাৱে ইয়াত আহি এডমিট হ'ব পাৰিব গতিকে গোটেই সেৱাখিনি কিডনি হস্পিটেল iUKDে প্ৰভাইড কৰি আছে নহয় জানো হয় গতিকে এই মুহূৰ্তত মোৰ মনত পৰিছে যে আমি ধৰক আমি ইউৰ'লজিষ্টৰ কথা পাতি আছো যে কিডনি হস্পিটেল iUKDত এভেইলেবল নেফ্ৰলজিষ্ট আছেনে আমাৰ নেফ্ৰলজি এটা টিমে আছে তো উইথ টিম অফ নেফ্ৰলজিষ্ট হু আর গিভিং 24/7 কেয়ার মানে আমাৰ ডেইলি নেফ্ৰলজি ওপিডি আছে তাৰ লগত গোটেইখানি ইনভেষ্টিগেশ্যনছ মেডিকেশ্যনছ ডায়ালিসিস সাৰ্ভিসেছ তাৰ লগত ইনডোৰ ফেচিলিটিজ 24/7 কনসালটেশ্যন সাৰ্ভিসেছ এটা কমপ্লিটলি ফাংচনাল নেফ্ৰলজি টিম আছে যেটোতে আমাৰ নেক্সট স্টেপ আছে ফৰ advancement of renal transplant যেটো আমি প্রোগ্রামৰ কাৰণে যেটো ডকুমেন্টেশন বা লিগ্যাল অফিশিয়াল পারপাসেস কৰা হয় এটো প্রসেসত আছে hopefully very soon we will be able to start renal transplant which will make the whole package for the hospital as in যেটো আমাৰ urology spectrum যেটো complete spectrum হয় এটো আমি সার্ভিসেস অফার কৰিব পাৰিম গতি কিডনি ট্ৰান্সপ্লান্টেশন হেতু খুব সোনকালে আপোনালোকৰ স্টাৰ্ট হ'ব আৰু অপেক্ষা কৰি আছে হয় খুব সুন্দৰ গতিকে ডাক্তৰ আমি এই মুহূৰ্তত এটা কথা পাতিব বিচাৰিছো যে কিডনি হস্পিটেল iUKD প্ৰায় 2.5 বছৰ আগতে দ্য লেজাৰমেন অফ ইণ্ডিয়া খ্যাত মানৱদৰদী চিকিৎসক ডাক্তৰ অৰুপ কুমাৰ নাথৰ পৃষ্ঠপোষকতাত আৰম্ভ হৈছিলে গতিকে ডাক্তৰ নাথৰ কেনেকুৱা ধৰণৰ সাপোৰ্ট আপোনালোকৰ প্ৰতি ওকে ডক্টৰ নাথৰ আমাৰ মানে as a mentor senior doctor is যেটো role to আছে এটো unmatched বা unparalleled precision empathy and care কৰিছে যেটোতে এটা যেটো আইডিয়া টু যেতে কিডনি হস্পিটেল কৰিব লাগিব এটোই ডাঙৰ কথা কাৰণে মানে এটো আমি ভিজুয়ালাইজ কৰিম বা অকল ভিজুয়ালাইজেশন টু এটা ডাঙৰ কথা তাৰ পিছত ইমপ্লিমেন্টেশন টু তাৰ পিছত ফ্যাসিলিটিজ যেটো আমাৰ world class facility বা top of the line facilities to procure kora services available kora eta team maintain kora team hisabot kaam kora ebele kote khani bostu amar ei north east india ar karone eta new concept hoy etu implementation kora plus initial amar jetu 2.5 years or journey ase tar karone amar major effort to saror ase saror dedication saror empathy saror selflessness jatote etu materialize hoise ba kidney hospital aji ei stage ot ase tar logot keeping all this alive keeping all the financial factors alive keeping all the top of the line facilities alive saror jetu empathy ase towards patients je patient to sahay kora karone amar sodai ready jetu poorest of poorest patients should get the highest and top level treatment je treatment are health for all it's a basic right jetute amar as one of the ideologies of the hospital etu etialoge amar maintain koribo parisu ba to amar sodai aim ase je etu one of the pillars of our health care to ek gote khani jetu sombhob hoise etu under the vision and mentorship of Dr. Kumar Nath sir খুব সুন্দৰ গতিকে আমি এই মুহূৰ্তত পুনৰবাৰ দ্য লেজাৰমেন অফ ইণ্ডিয়া খ্যাত মানৱদৰদী চিকিৎসক তথা অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ সৰ্বপ্ৰথমৰ একমাত্ৰ কিডনি হস্পিটেল iUKDৰ মুখ্য পৰিচালন সঞ্চালক ডাক্তৰ অৰুপ কুমাৰ নাথক আমি এই অনুষ্ঠানৰ যোগেৰে ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ কাৰণ আপুনি যিটো সপোন দেখিছিলে যে অসমত বা উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমখন কিডনি হস্পিটেল আমি আৰম্ভ কৰিম আৰু আপুনি ভবাৰ দৰে আজি কিডনি হস্পিটেল iUKDয়ে 2.5 বছৰ সম্পূৰ্ণ কৰিলে আৰু ডাক্তৰ বৰুণ কুমাৰ ডাঙৰীয়া তেখেতে কোৱাৰ মতে খুব সুন্দৰকৈ আপোনালোকে সেৱা আগবঢ়াইছে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ ব্যক্তিসকলৰ কাৰণে কাৰণ আগতে জটিল এই ৰোগবিলাকৰ কাৰণে বা প্ৰস্টেটৰ কিবা এটা কেঞ্চাৰৰ কাৰণে হয়তো অসমৰ বাহিৰলৈ যাব লগা হৈছিল কিন্তু আজি আপোনালোকে সম্পূৰ্ণ 100% আপোনালোকে প্ৰস্টেট কেঞ্চাৰ ৰোগীক আপোনালোকে ইয়াতে কিউৰ কৰিছে গতিকে এইটো বৰ সৰু কথা নহয়
নহয় জানো বহুত ডাঙৰ হয় বহুত ডাঙৰ কথা গতিকে ডাক্তৰ এতিয়া ধৰক আমি এই মুহূৰ্তত এবাৰ এটা কথা পাতিছোঁ যে কোনোবা এগৰাকী ব্যক্তিয়ে কেনেকৈ সৰু টেষ্ট এটা যাতে খুব বেছি খৰচী নহয় তেনেকুৱা কিবা টেষ্ট এটা কৰি পেলাই তেওঁ গম পাব পাৰেনে যে তেওঁৰ কিডনি দুটা সুস্থ হৈ আছেনে নাই এনেকুৱা কোনটো টেষ্ট কৰি তেওঁ চিয়'ৰ হ'ব পাৰে অ'কে এটা টেষ্ট যদি কৰিবলৈ দিয়ে তেতিয়া ব্লাড টেষ্ট ক্ৰিয়েটিনিন এইটো ক্ৰিয়েটিনিন যেটো আমাৰ পেৰামিটাৰ্ছ আছে চিৰাম এইটো এটা ইণ্ডিকেট কৰে কিডনি কিমান কাম কৰি আছে কিন্তু এইটো ক্ৰিয়েটিনিন যেটো বাঢ়ে এইটো খুব লেট ষ্টেজত বাঢ়ে যদি আমাৰ খুব আৰ্লি ডিটেকশ্যন লাগে তেতিয়া আমাৰ ইউৰিন ফৰ প্ৰটিন ইউৰিয়া মানে ইউৰিনত প্ৰটিন কিমান গৈ আছে এইটো কাৰণে ইউৰিন ৰুটিন এক্সামিনেশ্যনত আমি প্ৰটিন পাওঁ প্লাছ এটা স্পট ইউৰিন ACR এলবুমিন টু ক্ৰিয়েটিনিন ৰেচিঅ' আছে এইটো এটা খুব মানে ইনভ্যালুয়েবল টেষ্ট আছে যেটো খুব আৰ্লি ডিটেকশ্যন কৰে ফৰ কিডনি ডেমেজ তাৰ লগত 24-hour ইউৰিন প্ৰটিন সিলেকশ্যন এইটো আমাৰ টেষ্ট আছে যাতে এইটো ডিটেক্ট কৰে তো যদি আমাৰ এটা টেষ্ট ধৰিব লাগিব যেটোতে কিডনি অকল ফাংশনাল পাৰ্টটা কৰিব লাগে তেতিয়া আমি কওঁ যে ইউৰিন ফৰ প্ৰটিন ইউৰিয়া প্ৰটিন কিমান গৈ আছে এইটো খুব আৰ্লি সাইন হয় আমি আৰ্লি ষ্টেজত ডিটেক্ট কৰিব পাৰিম ক্ৰিয়েটিনিন যেতিয়া বাঢ়া ষ্টাৰ্ট হৈ যায় তেতিয়া অলৰেডি মানে ডেমেজ টু 50% ক্ৰছ কৰি গৈছে তাৰ পিছতে বাঢ়ে মোৰ অৰ লেছ গতিকে আমি যে মাজে মাজে যে আমি হেল্থ চেকআপ কৰিব লাগে গতিকে আমি এই অনুষ্ঠানৰ যোগেদিও আমি দৰ্শকসকলক অনুৰোধ জনাইছোঁ যে আপোনালোকে আপোনালোকৰ দেহাটো সুস্থ হৈ আছে নে নাই অকণমান সময় উলিয়াই বহুত ব্যস্ত তাৰ মাজতে কিন্তু আমি অকণমান সময় উলিয়াই আমি যদি হেল্থ চেকআপ এটা কৰি লওঁ নহয় জানো গতিকে এই ক্ষেত্ৰত আপোনাৰ দেহাটো আপোনাৰ ঠিকে আছে নে নাই সেই কথাখিনি আপোনালোকে গম পাব গতিকে ডাক্তৰ আপুনি ইমান ব্যস্ততাৰ মাজত আমাক সময় দিলে আপুনি ইতিমধ্যে কৈছে যে 4টা অপাৰেশ্যন কৰি আহিছে আৰু অপাৰেশ্যন আছে তাৰ মাজতে আমাক এইখিনি সময় দিছে গতিকে আপোনাক বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ এবাৰ মোৰ যিটো কুৱেশ্যন হ'ব এইটো আউট অফ ইনবক্স যে আপোনাৰ ঘৰ অসমত নহয় কিন্তু আজি অসমৰ এখন ছুপাৰ স্পেচিয়েলিটি হস্পিটেলত আপুনি এগৰাকী বিশিষ্ট ইউৰ'লজিষ্ট হিচাপে আপুনি সেৱা আগবঢ়াই আছে ইয়াৰ আগতো আপুনি বহুত ছুপাৰ স্পেচিয়েলিটি হস্পিটেল অসমৰে ছুপাৰ স্পেচিয়েলিটি হস্পিটেলত আপুনি সেৱা আগবঢ়াইছিলে আপুনি কিয় আপুনি নিৰ্বাচন কৰিলে অসমত আপুনি কাম কৰিব তো আমাৰ নেটিভ ইয়াতে নহয় কিন্তু আমাৰ ফাদাৰৰ ট্ৰান্সফাৰেবল জব আছিলে এণ্ড আমি মেজৰিটি অফ মাই চাইল্ডহুড আই হেভ স্পেণ্ট ইন নৰ্থ ইষ্ট ইণ্ডিয়া অনলি মানে আমি গুৱাহাটীত কেইটামান সময় আছিলোঁ আমাৰ পাৰ্ট অফ স্কুলিং ফ্ৰম ইটানগৰ অৰুণাচল প্ৰদেশ তাৰপিছত যেতিয়া মই MCH শেষ হ'ল তেতিয়া মোৰ ফাদাৰৰ পষ্টিংটো ডিব্ৰুগড়ত আছিলে হি ৱাজ পষ্টেড দেয়াৰ এণ্ড আমাৰ ছিনিয়ৰবিলাক ইয়াতে কাম কৰি আছিলে অলৰেডি যাৰ খুব ভাল এক্সপিৰিয়েঞ্চ আছিলে regarding the healthcare, regarding the patients' love they get, and all the opportunities. So, etu karone jetu amar 13 years of residency as medical education amar asile MBBS, MS, MCH in Kolkata. When I finished that, I chose to move here under the guidance of my seniors at that time. And ami jetu yate palu etu the love the people have given us and the services which we could provide and the growth which I have seen personally yate jetu healthcare or overall growth hoise regarding the services the number of doctors the number of hospitals etu unmatched hoy regarding the rest of the India my mane খুব rapidly growing healthcare ইয়াতে যেটো as good as the rest of the India যেটো হয়তো 20 years বা 30 years আগত ইয়াতে নাছিলে তো তাৰপিছত it doesn't feel like never felt like I'm from outside it always felt like I'm coming home খুব সুন্দৰ গতিকে আপুনি দেউতাৰ আপোনাৰ ফাদাৰৰ কথা কৈছে যেহেতু গতিকে আমি এই মুহূৰ্তত আপোনাৰ দেউতাৰ মাৰ নামটো জানো তেতিয়াহ'লে my দেউতাৰ নামটো হয় শ্ৰী ৰাজ কিশোৰ শাহ he has retired as an assistant engineer from Doordarshan and Akashvani and my mother's name is Srimati Poonam Shah and she has been a housewife and she has raised both of us me and my brother is an orthopedic surgeon and to Kolkata কাম কৰে
খুব সুন্দৰ গতিকে আমি এই অনুষ্ঠানটোৰ যোগেৰে আপোনাৰ শ্ৰদ্ধাৰ মা দেউতাক আৰু লগতে আপোনাৰ ভাইটিকো আমি বহুত বহুত আৰু মৰম আৰু শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ আপোনালোকৰ সুস্বাস্থ্য কামনা কৰিছোঁ হয় গতিকে ডাক্তৰ আপুনি ইমান ব্যস্ততাৰ মাজতো আমাক এইখিনি সময় দিলে গতিকে আপোনাক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমি আশা কৰিছোঁ ৰ'দৰ আগো আমি যেতিয়া ভৱিষ্যতৰ আমি কিবা পৰিকল্পনা কৰিম সেই পৰিকল্পনাত আমি আকৌ আপোনাক আমি আমন্ত্ৰণ জনাম আপুনি আহিব লাগিব গতিকে আজিৰ এই গোটেই সময়খিনি দিয়াৰ বাবে আমি ৰ'দৰ তৰফৰ পৰা আপোনাক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আপোনাৰ পৰা বিদায় লৈছোঁ প্ৰিয় দৰ্শক আপোনালোকৰ পৰা বিদায় লৈছোঁ পুনৰ এটি নতুন খণ্ড লৈ আপোনালোকৰ ওচৰত আমি পুনৰ আহিম গতিকে আজিৰ কাৰণে আপোনালোকৰ পৰা বিদায় ল'লোঁ আপোনালোক সকলো ভালে থাকক কুশলে থাকক দেহা থাকিলেহে বেহা দেহাটোৰ যত্ন ল'ব আপোনালোক সকলোকে ধন্যবাদ জ্ঞাপন কৰি আজিৰ অনুষ্ঠান ইমানতে সামৰিছোঁ ধন্যবাদ